channel Kosar Biker Vlogs fan vlogger sai sai aji ma goiso Sonapur goiso na Sonapur spring village goiso tate ki paru sampurna dekhom friends apnalok sai thakibo aji video to bahute bhal lagibo sai thakibo hikoloi eta start kore vlog ami আমি আহি পালো ফাইনালি স্প্রিংলি রিজর্টত স্প্রিং ভিলি রিজর্টত আহি পালো এটা ভিতৰত দেখাম আপোনালোকক সম্পূৰ্ণ ফ্ৰেন্ডছ কেনেকা কি টিকেটৰ টিকেট কাটিব গৈছে সাও টিকেটৰ ৰেট কেনেকা কি সম্পূৰ্ণ দেখুৱাই দিম আপোনালোক ফ্ৰেন্ডছ এইখনে আহিলু টিকেটটো লৈ আছে ফ্ৰেন্ডছ আপোনালোকক দেখুৱাই দিম ভিতৰত কেনেকা কি এইখনে সাও টিকেটটো এটা লম আৰু এলা টিকেট নহয় অনলি 100 টকা জাগাটো চাই কেনে গমে পাইছে এখানে কোনটো জায়গা হয় এতে আমার অসমর গমে পাই জনপ্রিয় শিল্পী জুবিন গার্গ জুবিনক বহুতে জুবিনক গানবোৰ মই বহুতে ভাল পাওঁ ফ্ৰেন্ডছ এখন জুবিনে এতে এখন গান বনাইছিলে এলবাম এখন বনাইছিলে বহুত দিন বহুত পুরনা হয় এখন গমে পাইছে স্টেজখন Thank you.
এখন এইটো ওপৰত যায় কি দেখাব দেখাম তলত দেখালো সম্পূৰ্ণ ফ্ৰেণ্ডছ তো যাব লাগে টাইমও বেছি মাত্ৰ 4:20 হৈ গ'ল হৈ গ'ল এতিয়া আৰু দেৰি নকৰোঁ ফ্ৰেণ্ডছ বৰ্ষত কালাৰ কৰিছে ধুনীয়াকৈ গণেশৰ ছবিটো আঁকিছে এইখিনি 400 টকা কুকুৰা হ'ব পাৰে নে লগতে এখন পানীৰ বটল দিছে তাকো বোলে এইটো এক মেইনলি ওটা নহয় এক্সট্ৰা পানী ভৰাই দিলে আমাক কি কৰিব আৰু ফ্ৰেণ্ডছ এইটো চাওক ফ্ৰেণ্ডছ উপায় নাই আৰু খাই দিব আৰু যিহেতু 400 টকা দিছিলো নে কি ফ্ৰেণ্ডছ কমেণ্ট ছেকশ্যনত যাই জনাব যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব ফ্ৰেণ্ডছ আগলৈ নতুন নতুন ভিডিঅ'বোৰ দিব পাৰোঁ যাতে আপোনালোকৰ